ওচৰলৈ আনক তোৰ মানুহজনী সমানে এই এতিয়া ক কি হৈছিলে তহঁতক গোটেই ছমাহ ছোৱালীজনীয়ে আগতে কুকুৰ কৰিলে আপোনাৰ ওচৰত এই আনি দিওঁতে ছমাহমান সাতমাহমান ভালেই আছিলে এইকেইদিনৰ পৰা আকৌ কৰিবলৈ লৈছে এতিয়া নামঘৰত সোমাই দিয়া লগালগ এতিয়া সেইটো মানে নিজে নাই কৰা সেইকাৰণে ইমান তাকো মাছ দেই সেইকাৰণে আপোনাক মাছজনী খুৱাব মন গ'ল মই তোমাৰ ভাবিয়ে আছিলোঁ আনিম মানে ভাল নাই পোৱা কাৰণে নাই অনা নিজে কৰি মেলি এতিয়া সোমোৱাৰ পৰা ভাল পালে ন এতিয়া সোমোৱাৰ পৰা এবাৰ পোৱাই নাই লগালগ নামঘৰত সোমোৱাৰ পৰা কুকুৰ এবাৰ পোৱা নাই এভাগে গাড়ী ডাঙৰ প্ৰত্যেকবাৰে কৈ মানে গোটেই ৰাস্তাতে কৈ কৈ আহিছে বুলি ক'লেও বেয়া নহয় কি হেকতি ধোৱা নি হেকতি ধোৱালৈকে সাক্ষ্য নিদিলে ন সাক্ষ্য দিয়া নাই এতিয়া কিমান মানুহ সাক্ষ্য নিদিয়াৰ কাৰণে আকৌ হৈছে ঈশ্বৰে কৈছে যোনে মানুহৰ আগত স্বীকাৰ নকৰিব স্বৰ্গটোতো আগতো স্বীকাৰ নকৰোঁ সেইকাৰণে আমাৰ জীৱনত কি কৰিলে ঈশ্বৰে আমি ক'ব লাগে দেই ধুনীয়াকৈ ছমাহমান একোৱে নাই একদম আপোনাৰ ওচৰত ছমাহ পৰা তাৰপৰা ছমাহ এই আকৌ মাজৰ পৰাই আকৌ এমাহ পোন্ধৰ দিনমানৰ পৰা আকৌ তাই কৰিব এতিয়া নামঘৰত সোমাৰ পৰা এবাৰেই কৰিলে বা কোৱা নাই